Hello friends, welcome to my channel. Aaj moi apnalokor dekham kollilor curry kidore postut kora hoy. Kollilor curry postut koribor karone moi prothome kollilor upor bakoli khon eruai bhaldore horu horuke kati lolu kollildu. Kollildu kati palani panit olop time tiai tholu nimokh olop ti dibo jodi kollildu tita hoy tetia tita bhabtu naikia hoy jay nimokh tu dile. তার পাছত মই অলপ সয়াবিন লৈছো ইটোৰে টিআই হৈছিল আৰু মই টুকি ললো ভালদৰে চেপিলো তার পাছত মই অলপ আলু লৈ লৈছো আলুটো অলপ ডাঙৰ ডাঙৰকৈ দিছো যেহেতু কাৰি বনাম আৰু এফালে মই আদা নহৰু পিছি ললো আৰু পিয়াজৰ পাত ধনিয়া অলপ দিছো এফালে মই পিয়াজ এটা কাটি ললো হৰু হৰুকৈ আকৌ তেজপাত দুখিলা লৈছো আৰু জলকীয়া লৈছো ফেলে মসলাখিনি নিমখ হালধি জালুকৰ গুড়ি অলপ লৈছো ৰেড চিলি পাঁচফোৰণ আৰু অলপ গৰম মসলা লৈছো আৰু এতিয়া মই কলডিলখিনি বইল কৰিম 10 মিনিট মানৰ কাৰণে ইটোৰে কলডিলখিনি 10 মিনিট বইল কৰি লব তাৰ পাছত বইল হোৱাৰ পাছত আমি টুকি লম কলডিলখিনি এতিয়া মই কেৰাহীখন অলপ গৰম কৰি তেল অলপ দি দিলো তেলখিনি গৰম হৈ গৈছে প্ৰায় এতিয়া নিমখ অলপ দিম আৰু হালধি অলপ দি দিম এতিয়া মই সয়াবিনখিনি ভাজি লওঁ আপোনালোকে সয়াবিন আৰু আলু বেলেগ বেলেগকৈ ভাজো বুলিলেও ভাজিব পাৰে মই বেলেগ বেলেগকৈ ভজা নাই দুইখিনি একেলগে ভাজি দিছোঁ যিহেতু মই গেছটো ছেভ কৰিবলৈ চাইছোঁ লকডাউনৰ টাইম মই গেছটো ছেভ কৰিবৰ কাৰণে দুইখিনি একেলগে ভাজি দিছোঁ আপোনালোকে বেলেগ বেলেগকৈও ভাজিব পাৰে এয়া আলু আৰু চয়াবিনখিনি ভজা হৈ গ'ল কেইখন কেৰাহীতে অলপ তেল দি দিলোঁ আৰু পাঁচফোৰণখিনি অলপ ভাজি ল'লোঁ এতিয়া মই পিঁয়াজ দি দিম এয়া চব পিঁয়াজ তেজপাত আৰু জলকীয়াখিনি এইদৰে অলপ ভাজি ল'লোঁ পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল যিহেতু এতিয়া মই আদা আৰু নহৰু পেষ্টটো দি দিম ইয়াত আৰু কাটি থোৱা পিঁয়াজৰ পাত আৰু ধনিয়া এইবিলাক দি দিছোঁ আৰু নিমখ মচলা যিখিনি আছিলে মই সেইখিনি এড কৰি দিছোঁ ইয়াত এয়া চব চববোৰ ভালদৰে মিক্স কৰি ল'লোঁ এতিয়া মই বইল কৰি থোৱা কলডিলখিনি ইয়াত দি দিম আৰু ভালদৰে মিক্স কৰি পাঁচ মিনিটমান সিজিবলৈ দিম এয়া চব কলডিলখিনি মই ভালদৰে ভাজি ল'লোঁ এতিয়া মই ফ্ৰাই কৰি থোৱা আলু আৰু চয়াবিনখিনি দি দিম আৰু ভালকৈ মিক্স কৰি পেলাইনি অলপ টাইম ভাজি ল'ম এয়া চব ভালকৈ মই মিক্স কৰি ল'লোঁ গোটেইখিনি এতিয়া মই অলপ গৰম পানী এড কৰি দিম গৰম পানী এড কৰিলে ভাল আৰু যদি পাৰে গৰম পানী এড কৰিব এড কৰি মই অলপ টাইম ঢাকনিৰে মানে 10 মিনিটমান ঢাকনিৰে ঢাকি দিম আৰু মই এতিয়া ইয়াৰ ভিডিঅ'টোৰ মাজতে এটা কথা কওঁ যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব এয়া চব গ্ৰেভিখিনি প্ৰায় হৈ গ'ল আপোনালোকে আলুবিলাক অলপ ভাঙি দিব হেতাখনেৰে যিহেতু আলুবিলাক বহুত ডাঙৰকৈ দিছিলোঁ আৰু পানী অলপ বেছিকৈ থওঁ বুলিলেও থ'ব পাৰে মই অলপ ডাঠকেই থৈছোঁ মই ডাঠকেই খাই ভাল পাওঁ আপোনালোকে যদি অলপ বেছি পাতলা কৰোঁ বুলি ভাবে গ্ৰেভিখন দেন পানী অলপ বেছিকৈ দি দিব কিন্তু মই দিয়া নাই এয়া চব কলডিল প্ৰস্তুত কৰা হৈ গ'ল এইদৰে আপোনালোকে এই ৰেচিপিটো ইউজ কৰি এবাৰ বনাই চাবচোন মই অলপ টেষ্টকৈ চাইছিলোঁ খাবলৈ বহুত টেষ্টি হৈছে যিহেতু এতিয়া লকডাউনৰ টাইম আপোনালোকে নিজৰ ঘৰৰ বাৰীতে পোৱা বস্তুবিলাকৰ পৰা এনেকৈ কিবাকিবি বনাই চাবচোন খাবলৈ বহুত ভাল হৈছে মাংস মাছ এইকেইদিনটো খোৱাই নাই এনেকৈ আপোনালোকে বিভিন্ন ধৰণৰ ৰেচিপি ইউজ কৰি ঘৰতেই ভালকৈ বনাই খাব মাংস মাছ নাই খোৱা যেন সেইটো ফিলেই নহয় আৰু মোৰ এই ৰেচিপিটো আপোনালোকে এবাৰ এপ্লাই কৰি বনাই চাব খাই বহুত ভাল লাগিছে মাংস খোৱাৰ নিচিনাই লাগিছে আৰু যদি মোৰ ভিডিঅ'টি ভাল লাগে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব প্লিজ প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব থেংক ইউ